নমস্কাৰ মই অংকিতা আপোনালোক সকলোকে আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ AK ক্ৰিয়েচনছত স্বাগতম জনাইছো আজি আপোনালোকলৈ আন এটি খুবেই টেষ্টি সোৱাদ ভৰা ৰেচিপি লৈ আহিছো আৰু হেয়া হৈছে কঁঠালৰ মুচিৰ তৰকাৰী কিন্তু এটা টুইষ্ট আছে আৰু সেই টুইষ্টটো হ'ল আজি কঁঠালৰ মুচি মই বনাম মাংস দি কঁঠালৰ মুচি খালে এনেও মাংসৰ সোৱাদ পোৱাই যায় তথাপিতো কঁঠালৰ মুচি আৰু মাংস আমি একেই বুলিয়ে কওঁ প্ৰায় কাৰণ সোৱাদ প্ৰায় একেই হয় মোৰ খুবেই প্ৰিয় আপোনালোকে কোনে কোনে ভাল পায় নিশ্চয় কমেন্ট কৰি জনাব আৰু আজি অলপ বেলেগ ধৰণে বনাম বুলি ভাবিছো এয়া খাবলৈ বহুত টেষ্টি হয় মাংসৰ সোৱাদটো আহে আৰু বেলেগ ধৰণৰ সোৱাদ এটা পাব আপুনি নোখোৱালৈকে আপুনি গম নাপাব কেনেকুৱা হয় গতিকে নিশ্চয় এবাৰ এই ধৰণে ৰান্ধি খাই চাব এয়া চাওক গছত কঁঠাল লাগি আছে আৰু কঁঠালৰ সৰু মুচি এটা মায়ে গছৰ পৰা পাৰি আনিছে আৰু এয়া মায়ে এই ধৰণে কাটি আছে কঁঠালটো কটাৰ আগতে হাতত অলপ মিঠাতেল সানি ল'ব কঁঠালৰ ওপৰৰ বাকলিখিনি এই ধৰণে কাটি পেলাইছে এনেকৈনো আমি কঁঠালৰ মুচিৰ তৰকাৰী মাংস দি বনাম চাওচোন আহক আৰু লগতে আমাকনো কি লাগিব সেয়াও চাওঁ আহক আৰু তাৰ পিছত ফালি লৈ টুকুৰা কৰি ল'ব লাগিব প্ৰয়োজন অনুসৰি আপোনালোকে কঁঠালৰ মুচিৰ পৰিমাণটো লৈ ল'ব গতিকে আহকচোন বনাবলৈ আৰম্ভ কৰোঁ এই ধৰণে কঁঠালটো টুকুৰাকৈ কাটি লোৱা হৈছে আৰু তাৰ পিছত আমাক লাগিব মুৰ্গীৰ মাংস মই 500 গ্ৰাম মুৰ্গীৰ মাংস লৈছো আৰু লগতে 3টা আলু এই ধৰণে টুকুৰাকৈ কাটি লৈছো মাংসখিনি আৰু কাটি লোৱা কঁঠালৰ মুচিখিনি ভালদৰে ধুই লৈছো আৰু এইখিনি এতিয়া ডাঙৰ কেৰাহী এটা দি দিছো পানীৰ হৈতে দি পেলাই এইখিনি এতিয়া আমি সিজাই ল'ব লাগিব মই একেলগে গুটেখিনি সিজাই লম আৰু নাইবা প্ৰেছাৰ কুকাৰতো সিজাব পাৰে আপুনি বিচাৰিলে এইখিনি বেলেগে বেলেগে সিজাই ল'ব পাৰে এতিয়া আমাক লাগিব পিয়াজ আদা নহৰু বিলাহী আৰু কেঁচা জলকীয়া মই লৈছো 5টা পিয়াজ 2টা বিলাহী অলপ আদা নহৰু কেইফুটামান আৰু 5টা কেঁচা জলকীয়া লৈছো এই গুটেখিনি প্ৰয়োজন অনুসৰি আপুনি ল'ব পাৰে এতিয়া এইখিনি গ্ৰাইণ্ডাৰ জাৰ এটাত দি পেলাই ভালদৰে গ্ৰাইণ্ড কৰি লৈ মছলা পেষ্ট বনাই দম আৰু কেঁচা জলকীয়াৰ পৰিমাণ আপুনি সোৱাদ অনুসৰি দিব পাৰে কঁঠাল আৰু মাংসখিনি সিজিছে এইখিনি মই ঢাকি দিছিলোঁ আৰু এইখিনি ফুল বইল নকৰোঁ মই হাফ বইল কৰিছোঁ এতিয়া গেছৰ জুইটো অফ কৰি দিম আৰু খৰাহী এটাত নমাই ল'ম এইখিনি খৰাহী এটাত নমাই লৈছোঁ আৰু পানীখিনি নিগৰিবলৈ থৈ দিম এই তেলত দিবলৈ মই আৰু এটা সৰু পিয়াজ কাটি লৈছোঁ মিহিকৈ দুখিলা তেজপাত লৈছোঁ আৰু 2টা কেঁচা জলকীয়া মাজেৰে ফালি লৈছোঁ এতিয়া গৰম কেৰাহী এটাত জোখমতে মিঠাতেল দি দিছোঁ তেলখিনি গৰম হোৱাত মিডিয়াম জুইত ৰাখি প্ৰথমে আলুখিনি ভাজি ল'ম ইয়াত কেঁচা হালধি দিছোঁ আৰু লগতে অলপ নিমখ দি পেলাই অলপ ৰঙচুৱা পৰালৈকে ভাজি ল'ম আলুখিনি ভজা হ'লে তেলখিনি ভালদৰে নিগৰাই লৈ কেৰাহীৰ পৰা নমাই থৈ দিম এতিয়া একেখিনি তেলতে তেলখিনি যিহেতুকে গৰম হৈ আছে ইয়াত মই সিজাই লোৱা কঁঠালৰ মুচি আৰু মাংসখিনি দি দিছোঁ এইখিনিও আমি ভাজি ল'ব লাগিব অলপ ৰঙচুৱা পৰালৈকে ভাজি ল'ম ভাজি ল'লে তৰকাৰীৰ সোৱাদটো ভাল হয় এচামুচ নিমখ দিছোঁ অলপ ৰঙা জলকীয়া গুড়ি দিছোঁ তেতিয়া ৰংটো ধুনীয়া হ'ব আৰু হালধি গুড়ি আগতেই দিয়া আছে গতিকে আকৌ এবাৰ দিয়া নাই পিছত দি দিম লো মিডিয়াম জুইত ৰাখি এইখিনি ভাজিব এনেকৈ একেৰাহে লৰাই থাকিব আৰু মাজে সময়ে ঢাকনিৰে ঢাকি দিব কঁঠালৰ মুচি আৰু মাংসখিনি ভজা হৈ গ'ল এইখিনি একেলগেই দি দিছোঁ মই যদি আপুনি বিচাৰে মাংসখিনি বেলেগে ভাজি ল'ব পাৰে এতিয়া গৰম কেৰাহীত মই 2 চামুচ ঘিউ দিছোঁ ঘিউ দিলে বা ঘিউত ভাজিলে তৰকাৰীৰ সোৱাদটো দুগুণ বাঢ়ি যাব ঘিউখিনি গৰম হৈছে ইয়াত এতিয়া ফুৰণৰ বাবে দিছোঁ অলপ পাঁচফোৰণ তেজপাত কাটি লোৱা পিঁয়াজ আৰু জলকীয়াখিনিও দি দিছোঁ এইখিনি অলপ ভাজি লৈছোঁ আৰু দিছোঁ আধা চামুচ হালধি গুড়ি তাৰ পিছত এতিয়া আমাক লাগিব ৰেডি কৰি লোৱা মছলা পেষ্টখিনি পিঁয়াজ আদা নহৰু জলকীয়া আৰু বিলাহীৰে তৈয়াৰ কৰি লোৱা মছলা পেষ্টখিনি কেৰাহীত দি দিলোঁ এইখিনিও ভালকৈ ভাজি ল'ম মিডিয়াম জুইত ৰাখি ভালদৰে এইখিনি ভাজি ল'ব ইয়াত এচামুচ নিমখ দিছোঁ নিমখৰ পৰিমাণ আপুনি সোৱাদ অনুসৰি দিব পাৰে এইখিনি অলপ ভাজি লৈ ইয়াত গুড়ি মছলা অলপ দি দিম
প্ৰথমে দিছোঁ এচামুচ ধনিয়া গুড়ি, তাৰপিছত এচামুচ জিৰা গুড়ি, আৰু দিছোঁ অলপ ৰঙা জলকীয়া গুড়ি, অলপ জালুকৰ গুড়ি। মছলাখিনি আৰু মছলাৰ পৰিমাণ আপুনি পচন্দ মতে বা সোৱাদ অনুসৰি দিব পাৰে। ভাজি থাকোঁতে মছলাখিনি যদি কেনেবাকৈ কেৰাহীৰ তলিত লাগি যায় তেতিয়াহ'লে ইয়াত আপুনি অলপ পানী দি দিব। পানী দিলে লাগি নধৰে। এতিয়া ভাজি লোৱা আলুখিনিও কেৰাহীত দি দিলোঁ। এইখিনি একেলগে মিহলি কৰি ল'ম আৰু তাৰপিছত আমি আগতীয়াকৈ ভাজি লোৱা কঁঠাল আৰু মাংসখিনিও কেৰাহীত দি দিম। একেলগে মছলাৰ সৈতে মাংস, আলু আৰু কঁঠালৰ মুচিখিনি ভাজি ল'ম। ল' মিডিয়াম জুইত ৰাখি এইখিনি ভালদৰে মছলাৰ সৈতে ভাজি ল'ম। আৰু আনহাতে মই গৰম মছলাৰ বাবে তিয়াই থৈ দিছোঁ এইখিনি গোটা মছলা, 3টা ইলাচি, 6টা লং আৰু অলপ ডালচিনি টুকুৰা। এইখিনি তিয়াই থৈ দিলে অলপ কোমল হ'ব, তেতিয়া বটিবলৈ সুবিধা হ'ব। এইখিনি আমাৰ ভজা হৈ গৈছে। এয়া ধুনীয়াকৈ মছলাৰ সৈতে আটাইখিনি মিহলি হৈ গৈছে। এতিয়া তৰকাৰীত পানী দিবলৈ সময় হৈছে, গতিকে ইয়াত মই 3 গিলাচ পানী দি দিছোঁ। পানীৰ পৰিমাণটো আপুনি আন্দাজ মতে বা যিমানখিনি জোল ৰাখিব বিচাৰে সেই হিচাপত দি দিব। এইখিনি যিহেতুকে আমি আগতীয়াকৈ সিজাই লৈছোঁ, গতিকে বহু বেছি সিজাবও নালাগে। এতিয়া হাই ফ্লেমত ৰাখি ঢাকনিৰে ঢাকি দিম। এয়া চাওক, তৰকাৰীখন উতল আহিছে আৰু ধুনীয়াকৈ কঁঠাল, আলু, মাংস গোটেইখিনি সিজি গৈছে আৰু তৰকাৰীৰ ৰংটো ইমান ধুনীয়া হৈছে, দেখিছেনে? শেষত ইয়াত মই দিছোঁ অলপ চিকেন মছলা আৰু গৰম মছলা গুড়ি, আৰু দিছোঁ সৰুকৈ কাটি লোৱা অলপ ধনিয়া পাত। চিকেন মছলাৰ সলনি আপুনি চব্জি মছলাও দিব পাৰে। এইখিনি এবাৰ লৰাই দিছোঁ ভালকৈ আৰু ঢাকনিৰে ঢাকি দি মিডিয়াম জুইত ৰাখি আৰু অলপ সময় উতলিবলৈ থৈ দিম। এইখিনি সময়তে এতিয়া মই তিয়াই থৈ দিয়া গোটা মছলাখিনি বটি ল'ম। ইলাচি, লং আৰু ডালচিনিৰ পেষ্টখিনি এতিয়া তৰকাৰীত দি দিম। এনেকৈ দিলে তৰকাৰীৰ সোৱাদটো খুবেই ভাল হয় আৰু ধুনীয়া ফ্লেভাৰ এটা আহে। গতিকে এয়া চাওক, মুৰ্গীৰ মাংস দি বনোৱা কঁঠালৰ তৰকাৰী আমাৰ ৰেডি হৈ গ'ল। পানীখিনি বহুখিনি শুকাইছে। গেছৰ জুইটো অফ কৰাৰ পিছত অলপ সময় ঢাকি থৈ দিলে আৰু অলপ শুহি ল'ব। গতিকে এইখিনিতে মই গেছৰ জুইটো অফ কৰি দিম। এইখিনি এতিয়া 10 মিনিটমান সময় ঢাকি থৈ দিম। গৰম গৰম টেষ্টি মাংস দি বনোৱা কঁঠালৰ তৰকাৰী আমাৰ ৰেডি হৈ গ'ল। এইখিনি এতিয়া পৰিৱেশন কৰিবলৈ বাতি এটাত নমাই লৈছোঁ। এই ধৰণে বনাই গৰম গৰম ভাতৰ লগত বা ৰুটিৰ লগত খাই খুবেই ভাল লাগে। এই ধৰণে যদি আপুনি কেতিয়াও ৰান্ধি খোৱা নাই তেতিয়াহ'লে এবাৰ হ'লেও ট্ৰাই কৰি চাব আৰু কেনেকুৱা পায় মোক জনাবলৈ একেবাৰেই নাপাহৰিব। আশা কৰিছোঁ আপোনালোকে আজিৰ এই ভিডিঅ'টো চাই ভাল পালে। কেনেকুৱা পালে কমেণ্ট কৰি নিশ্চয় জনাব আৰু লগতে ভিডিঅ'টো লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ সোনকালে পুনৰ লগ পাম। তেতিয়ালৈকে সকলোৱে সুস্থ থাকক, সুখত থাকক, হাঁহি থাকক। বাই বাই।